ৰদ্দাকৰণ পুনৰ বন্ধ হৈ যাব নেকি? আমাৰ ভাৰতবৰ্ষত যিমানবোৰ নেকি 2000 টকীয়া, 500 টকীয়া, 100 টকীয়া, 200 টকীয়া নোট আছে, সকলোবোৰ কি বন্ধ হৈ যাব নেকি? আপোনালোকে কি আপোনালোকৰ হাতত যিবিলাক নেকি পইচা ৰাখিছে সেইবোৰ পুনৰ বেংকত নি জমা দিব লাগিব, নে সেইবোৰ বন্ধ হৈ যাব, আপোনালোকৰ নচলা হৈ যাব? বন্ধুবান্ধৱীসকল, মই আজি ইয়াৰ বিষয়তে ক'ম, কিয়নো বন্ধু বান্ধৱীসকল নতুনকৈ বৰ্তমান ওলাই পৰিছে নতুন কেইটামান নোট, যিকেইটা বৰ্তমান ইণ্টাৰনেটত ভাইৰেল হৈ পৰিছে সেই নোটসমূহ। গতিকে বন্ধু বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়ত সম্পূৰ্ণ বিতংভাৱে ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰীপাঞ্জী গৈ, আপোনালোকে চাই আছে আছামিজ নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, বৰ্তমান সময়ত ইণ্টাৰনেটত ভাইৰেল হৈ পৰিছে কেইখনমান নোট, আৰু সেই কেইখন নোট হৈছে 1000 টকীয়া নোট, 50 টকীয়া নোট, লগতে 20 টকীয়া নোট, 5 টকীয়া নোট আৰু 350 টকীয়াৰ কেইটামান নোট। যিকেইটা নোট বৰ্তমান ইণ্টাৰনেটৰ সকলোফালে ভাইৰেল হৈ পৰিছে, ফেচবুকত, ইউটিউবত, সকলোফালে কেৱল ভাইৰেল হৈ পৰিছে, আৰু মানুহৰ মনত এটা প্ৰশ্নৰ উত্থাপন হৈছে যে পুনৰ কি সেই 500 টকীয়া, 2000 টকীয়া নোটসমূহ বন্ধ হৈ যাব নেকি আমাৰ মাজৰ পৰা? বন্ধু বান্ধৱীসকল, মোদী চৰকাৰে যিদৰে বিমুদ্ৰাকৰণ কৰিছিলে, 500 টকীয়া আৰু 1000 টকীয়া নোট বন্ধ হৈছিলে, পুনৰ সেই যি নেকি 2000 টকীয়া আৰু 500 টকীয়া নোটসমূহ বন্ধ নকৰে। কিয়নো বন্ধু বান্ধৱীসকল, যিকেইখন নেকি ফটো ওলাই পৰিছে, সেই ফটো কেইখনত RBI তৰফৰ পৰা জনাইছে যে RBI কোনো ধৰণৰ বৰ্তমানলৈকে 350 টকীয়া, 5 টকীয়া বা 1000 টকীয়া নোট কোনো ধৰণৰ এতিয়ালৈকে তেওঁলোকে মেনুফেকচাৰিং কৰা নাই। কিন্তু বন্ধু বান্ধৱীসকল, যিকেইখন নোট ওলাইছে সেইকেইখন প্ৰকৃততে নোট হয় নে নহয় ইয়াৰ সন্দৰ্ভত আমি অনাগত দিনত গম পাম। কিয়নো বন্ধুসকল, যেতিয়া নেকি 2000 টকীয়া নোট ওলাই পৰিছিলে, সেই 2000 নোটখন আমাৰ ৰাইজৰ মাজত অহাৰ আগতে ইণ্টাৰনেটত ভাইৰেল হৈ পৰিছিলে। গতিকে বন্ধু বান্ধৱীসকল, আমি খুব সোনকালে দেখিবলৈ পাম যে এই যিবোৰ নেকি নোট বৰ্তমান ইণ্টাৰনেটত ভাইৰেল হৈ আছে, সেই নোটকেইখন প্ৰকৃততে সত্য নোট নে আন কোনোবাই এডিট কৰি বনোৱা ফটো। গতিকে বন্ধুসকল, আজিলৈ ইমানে জৰুৰী ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট নাপাহৰিব, আৰু যিসকলোকে মোৰ পৰিয়াল ৰখিছে প্লিজ তেওঁলোকৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।